বিষ্ণুৰাভা এতিয়া কিমান ৰাতি তুমি হাৰে আছা হাৰে আছো আমি আৰু হাৰে আছে প্ৰীতি বিহুৰ তলিত চিফুং বাহিৰ কৰোঁ বড়ো গাভৰুৰ নাচনৰ তাল ভাগে জনতাৰ চকুৰ পানীৰে মাজনিশা কোনে ৰাজ আলিয়ে দিয়াক্ষেপ কৰি যায় বিষ্ণুৰাভা নাই নিজান চেলত তুমি হাৰে আছা হাৰে আছে ক্ৰূৰ ইটাৰ দেৱাল বন্দী তোমাৰ কণ্ঠৰ সুৰ নাচনৰ লয়লা তুমি হাৰে আছে আৰু জাগ্ৰত জনতা নিদ্ৰাবিহীন ৰাতি বিষ্ণুৰাভা এতিয়া কিমান ৰাতি বিহু পথাৰত ৰৈ আছো আমি ৰৈ আছে এয়া মনোৰমা সখী ৰাজপথ জুৰি নৱমক ধ্বনি হেজাৰ জনৰ অবিৰাম কুৰুলি সকলোৰে মুখ প্ৰশ্নমুখৰ আজি বিহু ৰাতি কাৰাগাৰৰ দুৱাৰ কেতিয়া মুকলি হ'ব বন্দী সৃষ্টিয়ে কেতিয়ানো প্ৰাণ পাব প্ৰাণহীন আজি গীত মাত সুৰ প্ৰাণহীন বিহুতলী বন্দী শিল্পীৰ বেদনাত জাগে ৰঙা জীৱনৰ উন্মাদনা সঁচা আৱেগৰ বোল মাজনিশা কোনো মৰিশালি জুৰি চিঞৰি উঠে কল্লোল বন্ধু জীৱনৰ কল্লোল দাস কেপিটেল 11 পৃষ্ঠা বাকী মাজনিশা কোন ত্ৰিনয়নে পঢ়ে পোহৰ উদয়া চলত ৰবি নৱজীৱনৰ প্ৰৱেশ দ্বাৰত ইতিহাস হৈৰ সাক্ষী বিষ্ণুৰাভা আকৌ তুলিকা লোৱা ইটাৰ দেৱালত আঁকি যোৱা সেই ছবি যি ছবিত ফুটে হেজাৰ শিল্পীৰ উত্থান অখ্যাতজনৰ আশা আৱেগৰ বোল ইটাৰ দেৱালত জিলিকি উঠিছে দাস কেপিটেলৰ সপোন শেষ নিশা কোনে ৰাজপথেদি ৰিঙিয়াই যায় অখ্যাতজনৰ বোল লাগি হ'ল হেঙুল হাইতাল ৰঙা তুমি হাৰে আছা আৰু হাৰে আছে তোমাৰ তুলিকা জীৱনৰ চিৰসখী তুমি য'ত আছা সৰু কাৰাগাৰ থিয় একেখনি ইটাৰ দেৱাল আমি য'ত আছো বৰ পোতাহাল শত নাক পাশে বন্ধা তোমাৰে আমাৰে বিহু সন্মিলনী হ'বলৈ বেলি নাই হিয়া হালধিৰে দেহ মন ধুই আমি গোট খাম নৱজীৱনৰ পুৱা বিষ্ণুৰাভা সৌৱা ঘূৰণীয়া বেলি ৰঙা মুখ ফুটে সঁচা আৱেগত মুক্তিৰ কপনি শেষ নিশা সেয়া অখ্যাতজনৰ সমাদল সমাগত সমস্বৰে ফুটে পোহৰ জীৱনৰ জয়ধ্বনি